ধ্বংস স্তূপত হিমালয়ান দেশ নেপাল, প্ৰলয়ংকাৰী বানত ভাঙিছে দলং, তাজ পাতৰ দৰে খহিছে ঘৰ। নেপালত বান ভূমিস্খলনত নিহত 200ৰো অধিক লোক, বানত ক্ষতিগ্ৰস্ত 4,000ৰো অধিক লোক। দুষ্ট প্ৰকৃতিৰ ৰুখত চুবুৰীয়া দেশ নেপাল, ভয়াবহ বান আৰু খহনীয়াত ভয়াবহ ৰূপ ধাৰণ কৰিছে নেপালত। দেশখনত এই পৰ্যন্ত 200ত অধিক লোকে প্ৰাণ হেৰুওৱাৰ লগতে অৰ্ধ শতাধিক সন্ধানহীন হৈ আছে। বিগত 4-5 দশকৰ ভিতৰত নেপালত এয়া সৰ্বাধিক প্ৰলয়ংকাৰী বান। বান ভূমিস্খলনে এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত কৰিছে নেপালক। প্ৰলয়ংকৰী বান আৰু ভূমিস্খলনত নেপালৰ কেইবাখনো জিলা প্ৰভাৱিত হৈছে। ৰাজধানী চহৰ কাঠমাণ্ডুৰ সমীপৱৰ্তী কেইবাখনো ঠাইত বান ভূমিস্খলনৰ তাণ্ডৱ। নেপালক গৃহ বিভাগে প্ৰকাশ কৰা তথ্য অনুসৰি দেশখনৰ 4,000ৰো অধিক লোক আক্ৰান্ত হৈছে বান ভূমিস্খলনত। संयुक्त टीम ले अहिले रेस्क्यू र यो बडीहरु डेड बडीहरु एक्सकेभेसन गर्ने निकाल्ने काम गरिरहेछ। यहाँ हामीले सबै सुरक्षा संयन्त्रको नेपाली सेना सशस्त्र प्रहरी नेपाली के भन्छ हाम्रो नेपाल प्रहरी यी सबै तीनवटै सुरक्षा संयन्त्र मिलेर एउटा समन्वयात्मक ढङ्गले हामीले काम गरिरहेका छौँ। बहु ठाइत पहाडर पडा नामी अहा ढले उटुवाई दिसे रास्ता खात घरबारी। একেদৰে ভূমিস্খলনৰ ফলত মাটিৰ তলত পোত খাইছে 200ৰো অধিক বাসগৃহ। বানে উটুৱাই নিছে 8খনতকৈ অধিক দলং। বান ভূমিস্খলনত 111গৰাকী লোক আহত হৈছে। বানাক্ৰান্ত লোকসকলক উদ্ধাৰৰ বাবে নিৰন্তৰ অভিযান অব্যাহত ৰাখিছে নেপালৰ সেনাবাহিনীকে ধৰি দুৰ্যোগ প্ৰশমন বিভাগৰ জোৱানসকলে। নেপালৰ বানপীড়িত অঞ্চলত আবদ্ধ হৈ পৰিছে সকলো। নেপালৰ কাবেৰী, সিন্ধুলি, ললিতপুৰ জিলাত বান পৰিস্থিতি ভয়াৱহ হৈ উঠিছে। ইতিমধ্যে বানপীড়িত অঞ্চলৰ পৰা নেপাল সেনাবাহিনীৰ হেলিকপ্টাৰৰ জৰিয়তে 162গৰাকী লোকক উদ্ধাৰ কৰিছে যদিও বেয়া বতৰৰ বাবে উদ্ধাৰ অভিযানত ব্যাঘাত জন্মিছে। বৰষুণ অব্যাহত থাকিলে নেপালক পৰিস্থিতি অধিক ভয়াৱহ হোৱাৰ আশংকা। বানপীড়িত অঞ্চলত আবদ্ধ হৈ থকা লোকসকলক যোগান ধৰা হৈছে খাদ্য আৰু লাগতিয়াল সামগ্ৰী। ইতিমধ্যে বানপীড়িত লোকসকলৰ বাবে স্বাস্থ্য শিবিৰ স্থাপন কৰিছে উদ্ধাৰকাৰী দলে। আহতসকলক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।